নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু শ্ৰদ্ধাৰ অভিভাৱকসকল ক্লাছ 9ৰ অসমৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে অসমীয়া আৰু ইংৰাজী মাধ্যমত বহুত ধুনীয়া কৰি আমি বিজ্ঞানৰ এটা কোৰ্স ডেভেলপ কৰিছো নৱম শ্ৰেণীৰ সেই কোৰ্সটোৰ নাম হ'ল বুনিয়াদ সেই কোৰ্সটোৰ যিখিনি টেক্সটবুকৰ বস্তুখিনি আমি ইউটিউবত শেয়াৰ কৰিম ইউটিউবৰ ভিডিঅ'খিনি যদি ভাল লাগে তেতিয়া হলে আমাৰ যেটো এপ আছে এপটো আপোনালোকে পাব প্লে ষ্টৰত গৈ পাব প্লে ষ্টৰত গৈ ক্যাপিটেল লেটাৰ BCG space FY BCG মানে হল বালাজি ক্লাसेस গোৱালপাৰা space FY BCG FY সার্চ কৰি ডাউনলোড কৰক কৰি আমাৰ কোৰ্সটো যদি এইকেইটা ভিডিঅ' চাই আপোনালোকক ভাল লাগে পাৰচেজ কৰক ইয়া এই ইউটিউবৰ ভিডিঅ' কেইটাত আমি টেক্সটবুকৰ কিছু কোৱেশ্চনছ টেক্সটবুকৰ কনসেপ্ট কিছু ডিসকাস কৰিম তাৰ বাহিৰেও আমি বহুত MCQ আপোনাৰ assertion reason case based questions সকলো বেলেগ বেলেগ সেবাৰ কাৰণে বেলেগকে CBSE কাৰণে বেলেগকে সেবা CBSE আমি বেলেগ কোৰ্স বনোৱা নাই এটা কোৰ্সতে আছে কিন্তু ভিডিওস বিলাক বা নোটস বিলাক আমি বেলেগকে দিম সেবাৰ বেলেগ হ'ব CBSE বেলেগ হ'ব ধুনিয়া কৰি অসমীয়া মিডিয়ামে হওক বা ইংৰাজী মিডিয়ামে হওক ধুনিয়াকে আমি দিবলৈ চেষ্টা কৰিছো আমাৰ এটা চেষ্টা কৰিছো প্ৰথমবাৰৰ বাবে যি হওক মই দিঘলীয়া নকৰো ইন্ট্ৰোডাকচনটো তো আমাৰ আজি ভিডিওটো চাওক এই ভিডিওটো যদি ভাল লাগে তাৰ ওপৰত ভিত্তি কৰি কোৰ্সটো লওক যি হওক নহওক তাৰপৰ যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব চেনেলটো ভিডিওটো ভাল লাগিলে লাইক কৰিব আহক আমি যেটো ক্লাছ 9ৰ ফাৰ্স্ট চেপ্টাৰ মেটাৰ ইন আৱাৰ সাৰাউন্ডিংস হিতাৰ ফাৰ্স্ট ভিডিওটোলৈ আগবাঢ়ো ঠিক আছে কিন্তু ভিডিওটোলৈ আগবাঢ়াৰ আগতে মোৰ অনুৰোধ থাকিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল ক্লাছ হিচাপে লোৱা ভিডিওটো ধুনিয়াকৈ বহি কিতাপ কলম কপি কিতাপ কলম লগত লোৱা লৈ পেলাই ভালকে চাবা কিছুমান পোস্ট কৰি পেলাই লিখি লবা ভালকে চাবা লাগিলে ৰিপিট কৰি চাবা বহুত ধুনিয়া টপিক বহুত লাহে লাহে স্লোলি বুজাব চেষ্টা কৰিছো আশা কৰো এখিনি ভাল পাবা ঠিক আছে আমি দেৰি নকৰো ভিডিওটোলৈ আগবাঢ়ো থ্যাংক ইউ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ক্লাছ 9ৰ যেটো চেপ্টাৰ 1 কেমিষ্ট্ৰিৰ matter in our surroundings hey chapter 2 first 8 তিনিটা টপিক ডিসকাস কৰিম ভিডিওটো চোৱাৰ আগতে এটা কথা কৈ থওঁ যে এই ভিডিওটো মই স্পেশালি ইংলিশ মিডিয়াম ষ্টুডেন্টস খিনিৰ কাৰণে বনাইছো এই ভিডিওটো সেবা আৰু CBSE দুটাৰ কাৰণে দুই মানে সেবা আৰু CBSE দুইটা বৰ্ডৰ ষ্টুডেন্টৰ কাৰণে প্ৰযোজ্য হ'ব বস্তুবিলাক বহুত সহজ বহুত আৰামত একদম লাহে লাহে আমি পঢ়িম ভিডিওটো চোৱাৰ আগতে মোৰ এটাই ৰিকুৱেষ্ট তোমালোকে কপি কলম আৰু কিতাপখন লৈ বহা আৰু মই যিকেইটা টপিক কৈ আছো টপিক কেইটা ভালকৈ বুজিবলৈ চেষ্টা কৰা সহজ টপিক ধুনিয়াকৈ লাহে লাহে বুজিম তো ইতিমধ্যে আমি গম পাইছো চেপ্টাৰটোৰ নাম হ'ল মেটাৰ ইন আৱাৰ সাৰাউন্ডিং চেপ্টাৰ নম্বৰ 1 কেমিষ্ট্ৰি and the topics we'll cover today are matter, physical nature of matter, characteristics of particles of matter. We will basically discuss these three topics in today's video. So let us start. So our first topic is matter. So what is a matter? What is a matter? আমি আমাৰ চাৰিওফালে যিমান বস্তু দেখা পাওঁ গোটেইবিলাক বস্তুৱে হল মেটাৰ যেনেকৈ ফৰ এক্সাম্পল এই কলমটোৰ কথা কৈছো বা তুমি লৈ থকা কিতাপখন আমি যদি এখন অলপমান ডাঙৰ উইল গেট আমি মাছ ফিল কৰিম ভৰ অসমীয়াত ভৰ বুলি কয় ইংৰাজীত মাছ এই কলমটোৰ মাছ আছে আৰু এই কলমটো থবৰ কাৰণে অলপ হলেও স্পেচ লাগে তো যিমান পৃথিৱীত যিমান বস্তু আছে যাৰ মাছ আৰু স্পেচ যাৰ মাছ আছে আৰু যাৰ স্পেচ লাগে যিমানে সৰু নহওক কিয় যিমানে পাতল নহওক কিয় যদি তাৰ স্লাইটেষ্ট একেবাৰে কম বা বহুত বেছি যি হওক মাছ থাকে একেবাৰে কম ঠাই লাগে বা বহুত বেছি ঠাই লাগে কোনো অসুবিধা নাই কম বা বেছি পৰিমাণে হলো তাৰ মাছ থাকিব লাগিব
আৰু হি স্পেচ অকুপাই কৰিব লাগিব যদি এই দুটা ক্যাৰেক্টাৰিষ্টিক্স থাকে তেতিয়া হলে আমি তাক মেটাৰ বুলি কম সো সেইকাৰণে মই ডেফিনেশ্যনটো লিখিছো লিখাৰ আগতে ইয়াতে চোৱা দুটা বস্তু আমাৰ মাস এণ্ড ভলিউম মাস এণ্ড ভলিউম স্পেচ অকুপাই কৰে মানে হেতুকে আমি ফিজিক্স বা সায়েন্সৰ ভাষাত আমি কম ভলিউম ওকে সায়েন্সৰ ভাষাত কম ভলিউম ঠিক আছে তো যিকোনো বস্তুৰ মাস আৰু ভলিউম থাকিলে তাকে আমি মেটাৰ বুলি কম সো the definition is anything which occupies space যাক মই ব্ৰেকেটত ভলিউম বুলি লিখিছো anything which occupies space and possesses mass is called matter তাক আমি কি বুলি কম মেটাৰ বুলি কম ওকে এক্সাম্পলস অফ পেন হেজে মকলো পেন ইয়াৰ মাস আৰু স্পেচ দুটাই লাগে মাসও আছে স্পেচও লাগে ষ্টোন মানে পাথৰ সৰু হিল সৰু হ'ব পাৰে ডাঙৰ হ'ব পাৰে তো হিলগুটিৰ মাস আছে ভলিউমও লাগে বুক এয়াৰ পাৰ্টিকলস বিলাক বা এয়াৰ বহুত মানে আমি তো খালি চকুৰে নেদেখো বহুত সৰু হলেও নেগলিজিবল হলেও তাৰ মাস আছে আৰু নেগলিজিবল হলেও প্ৰত্যেকটো এয়াৰ পাৰ্টিকলৰ অলপ হলেও জায়গা লাগে ন স্পেচ আছে ভলিউম আছে সো দিস ইজ কনসিডার্ড এজ ম্যাটার স্যান্ড বালি এটসেট্ৰা কোনবিলাক মেটাৰ নহয় যেনেকৈ লাভ মাকে সকলো মাকে নিজৰ ল'ৰা ছোৱালীটোক ভাল পায় সেই ভাল পোৱা যিকোনো মই কিবা এটা খাই ভাল পাওঁ সেই ভাল পোৱা সেইবিলাক হ'ল ফিলিংছৰ মাছ নাথাকে ফিলিংছৰ মাছ নাথাকে ফিলিংছটো থব কাৰণে স্পেচ এক্সট্ৰা স্পেচও নালাগে না তো এই সেইবিলাক মেটাৰ নহয় ফিলিংছ হ'ব পাৰে যেন লাভ হ'ব পাৰে হেড কিবা বস্তু এটা মই বেয়া পাওঁ কাকবা বেয়া পাওঁ থট মই যি ভাবি আছো তোমালোকে এই ভিডিওটো চাওঁতে যিখিনি কথা ভাবি আছা সেই থট দিজ আৰ নট মেটাৰ স্মেল কোল্ড টু ফিলিং ঠাণ্ডা লাগি আছে না ঠিক কিবা এটা স্মেল সেইবিলাক মেটাৰ নহয় ওকে তো এইখিনিত পোস্ট কৰি লোৱা ভিডিওটো পোস্ট কৰি এইখিনি আৰু লিখি লোৱা আৰু এটা কোৱেশ্চন হ'ব ডিফাইন মেটাৰ তো ইয়াতে আমি কোৱেশ্চনটো কি হ'ব আমি কোৱেশ্চনটো লিখিম ডিফাইন মেটাৰ উইথ এক্সাম্পল okay so this is our question a question to answer hobo eto ঠিক আছে পোস্ট কৰি write it down পোস্ট কৰি লিখি লোৱা নেক্সট মেটাৰত আৰু এটা টপিক আমাৰ এনসিইআৰটি টেক্সট বুকত ধুনিয়াকে দিছে হেতু হল ইন্ডিয়ান ফিলোসফাৰ সকলৰ মতে মেটাৰটো কেনেকৈ ডেসক্ৰাইব কৰিছে নহয় সো ইন্ডিয়ান ফিলোসফাৰ সকলৰ মতে every matter belongs to any one of these 5 element এই পাঁচটা জি এলিমেন্ট এই পাঁচটা এলিমেন্টৰ কথা ইন্ডিয়ান ফিলোসফাৰ সকলে কৈছে এটো আমি এমসিকিউ কাৰণে এটো ইম্পৰ্টেন্ট মনত ৰাখিব লাগে কি কৈছে যে আৰ্থ স্কাই এয়াৰ ফায়াৰ আৰু ওৱাটাৰ আৰ্থ স্কাই এয়াৰ ফায়াৰ ওৱাটাৰ যেহেতু মই বিশেষ কৰি আমাৰ অসমৰ ষ্টুডেন্ট খিনিকে ফোকাস কৰি এই ভিডিওটো বনাইছো তো ইয়াৰ অসমীয়াখিনি আমি কিছু হলেও জানো যেনেকৈ আৰ্থৰ অসমীয়া হল ভূমি মানে মাটি স্কাই গগন মানে আকাশ গগন মানে আকাশ এয়াৰ বায়ু ফায়াৰ মানে অগ্নি ওৱাটাৰৰ নীৰ বুলি কয় নীৰ তো মনত কেনেকৈ ৰাখিবা আমি যে ভগৱান গণ আমি যে ভগৱান কওঁ এই ভূমিৰ পৰা ভ গগনৰ ভগ বায়ুৰ ব অগ্নিৰ আহে তো আ হৈ যায় আৰু নীৰৰ ন ভগৱান তো একেবাৰে সহজ আমি ভগৱান জানিলে এই 5 এলিমেন্টস পঞ্চতত্ত্ব ইয়াক কোৱা হয় পঞ্চতত্ত্ব তো এটো যেটা জাস্ট মনৰ ৰখাৰ ট্ৰিক্স তোমালোকক দিলো এনেকৈ তোমালোকে মনত ৰাখিব পাৰিবা ওকে ঠিক আছে নেক্সট টপিকটো হল ফিজিক্যাল নেচাৰ অফ মেটাৰৰ ফিজিক্যাল নেচাৰ কেনেকুৱা সো মেটাৰৰ দুটা ফিজিক্যাল নেচাৰ আমি ডিসকাস কৰিম ফাৰ্স্টটো হল matter is made up of particles and second to all particles of matter are very small
particle of matters are very small. So এই দুটা আমি সোনকালে এই দুটা অলপমান ডিটেইলছ চাই লম কেনেকৈ হয় কি হয় এই বস্তুটা physical nature of matter গম পালো যাৰ mass and space থাকে সেই matter তো matter of physical nature এই দুটাই এটা কি matter is made up of particles এটো চাই এটো ৰঙাকে লিখিছো মানে এটো নতুনকে পালা matter of particle পালো then particles of matter are very small এই দুটা বস্তু আমি মনত ৰাখিম so next এই দুটা বিষয় আমি ডিসকাস কৰিম so let us discuss the first property the matter is made up of particles matter is made up of particles এই কনক্লুজন টো অহাৰ আগতে কিছুমান মানে থট কেনেকৈ এই কনক্লুজন টো আহিল এটাৰ বিষয়ে ক'ব বিচাৰিছো বহুত আগলৈকে মানে আৰু বহুত দীঘলীয়া সময়লৈকে সায়েন্টিস্ট সকলে মেটাৰৰ যেটো স্ট্ৰাকচাৰ ন মেটাৰৰ স্ট্ৰাকচাৰলৈ দুটা থিওৰি ভাবিছিল এটা গ্ৰুপ অফ সায়েন্টিস্টে কৈছিল যে মেটাৰ বিলাক কন্টিনিউয়াস মানে কেনেকুৱা কন্টিনিউয়াস মানে কেনেকুৱা এটোৰ লগত এটোৰ লিংক হৈ আছে এনেকা ধৰণৰ লিংক হৈ আছে ব্লক নিচিনা ঠিক আছে এটা লগত এটা লিংক হৈ আছে তাৰমানে ভাঙা নহয় কন্টিনিউয়াস ঠিক আছে আৰু এটা গ্ৰুপ অফ সায়েন্টিস্টে কৈছিল নহয় মেটাৰছ আৰু পাৰ্টিকুলেট মানে মেটাৰ বিলাকক আমি ভাঙিব পাৰো এনেকে সেপাৰেট কৰিব পাৰো এটা গ্ৰুপে কৈছিল যে কন্টিনিউয়াস মানে এটোৰ লগত হেতু লিংক আছে এনেকে লিংক থাকিব দীঘলীয়া চেইনৰ নিচিনা আৰু এটা গ্ৰুপে কৈছিল ন এটো কন্টিনিউয়াস না পাৰ্টিকুলেট মেটাৰ বিলাকক আমি সৰুকে ভাঙিব পাৰো সো যি হক সায়েন্স হয় ন সায়েন্স হলে তো আলটিমেটলি এক্সপেৰিমেন্ট লাগিব তো এটা এক্টিভিটি হল আমি এটা এক্টিভিটি কৰিলো এক্টিভিটিত একদম সিম্পল এক্টিভিটি কি হল এই এক গিলাস পানী ললো পানী লৈ তাতে এক চামুচ salt or sugar মিক্স কৰিলো ঠিক আছে খৰটো কৰিব পাৰি এক গিলাস পানী লৈ তাতে এক চামুচ salt বা sugar মিক্স কৰিলো মিক্স কৰি এনে থৈলো অলপ পিছত মিলি যাব অলপ ঘটি দিলো অলপ পিছত মিলি গল নাই sugar খিনি আমি দেখা পাম নেকি বা salt খিনি দেখা পাম নেকি না পাও সেইখিনি পানীত মিক্স হৈ যায় ন একদম সিম্পল খৰুৰ পৰা আমি পাই আহিছো ঠিক আছে তো পানীত যে মিক্স হৈ যাব মানে আলটিমেটলি কি যে salt বা sugarৰ যি মেটাৰ না সেই মেটাৰ যি বনাইছে মেটাৰটো ভাঙি গৈছে নাই ভাঙি সৰু কিছুমান পাৰ্টত কনভাৰ্ট হৈছে যে এই সুগাৰটো যদি ইয়াতে দিলো সুগাৰ খিনি লাহে ভাঙি এই এটো যদি আমি সাপোজ ওয়াটাৰ পাৰ্টিকল বুলি কওঁ এই ওয়াটাৰ পাৰ্টিকল বিলাকৰ মাজত যে খালি স্পেচ বিলাক আছে সেই স্পেচ বিলাকত সুগাৰ বা সল্ট পাৰ্টিকল বিলাক সোমাই গৈছে it proves কৰে কি salt বা sugar particle কেটা ভাঙি বেলেগ হৈ গৈছে না যে পাৰ্টিকুলেট হৈ গৈছে পাৰ্টিকুলেট তাৰমানে আমি গম পালো যে যি কোনো মেটাৰ আমি ভাঙিব পাৰো মানে ভাঙি হেতক সেপাৰেট কৰিব পাৰো আৰু একদম সেপাৰেট কৰি যেটো আল্টিমেট জাগাৰো ভাঙিব নোৱাৰো তাকে নাম দিলে পাৰ্টিকল তো মেটাৰৰ পিছত আমি কি ওয়াৰ্ড পালো পাৰ্টিকল বুজিছা যেনেকে সুগাৰটো ভাঙি বা চক বৰ্ডতে লিখে স্কুল বিলাকত আমি বৰ্ডত চক লিখো চকটো গুড়া কৰি ভাঙি একদম যেটো আটাইতকৈ সৰু পৰ্চন লৈকে লৈ যাব পাৰো সেই সৰু পৰ্চনটো কব পাৰ্টিকল সো মেটাৰ এই যেটো ধাৰণা বা এই যেটো কনসেপ্ট এই কনসেপ্টটো একসেপ্ট নহল আৰু এই কনসেপ্টটো একসেপ্ট হল যে মেটাৰছ are made up of particles ঠিক আছে এই এক্টিভিটিটোৰ পৰা আমি এইটো কথা গম পাম ওকে এনে চাইলো একবাৰ নেক্সট যেটো ফিজিক্যাল নেচাৰ অফ মেটাৰ হেতু হল পাৰ্টিকলছ অফ মেটাৰ are very small কেনে গম পাম মই কৈছো যে মেটাৰটো ভাঙিব পাৰি ভাঙি একদম বহুত সৰুলৈকে লৈ যাব পাৰি তো সেই সৰুটোক আমি পাৰ্টিকল বুলি কম আটাইতকৈ সৰুটোক পাৰ্টিকল বুলি কম আৰু আটাইতকৈ সৰু পাৰ্টিকল বিলাক যে বহুত সৰু কেনে গম পাম তো আলটিমেটলি এক্টিভিটি সময়তে লিখি দিছো ইয়াৰ আমি কিছুমান পটাছিয়াম পাৰমেংগানেট এটা আছে কেমিক্যাল পটাছিয়াম পাৰমেংগানেট যাৰ কালাৰ হল পাৰ্পল কালাৰ হে তাৰে 2-3টা মান ক্রিস্টাল লম 2-3টা লম যথেষ্ট লৈ সাপোজ এটা 100 ml ওয়াটাৰ আছে এটো ওয়াটাৰ ইয়াতে এই 3টা ক্রিস্টাল মিক্স কৰি দিম হ'ব মিক্স কৰি দিয়াৰ ফলত ইয়াৰ কালাৰ চেঞ্জ হ'ব ইয়াৰ কালাৰ আমাৰ টু ভায়োলেট হৈ গল এইটো সাপোজ ইয়াৰ কালাৰ পার্পল হ'ব নাই হল নেক্সট আমি কি কৰিম ইয়াৰ পৰা only 10 ml লম 10 ml লৈ another ইয়াতে 90 ml আমি ওয়াটাৰ 90 ml ওয়াটাৰত এই 10 ml দি দিম সো 100 ml হল আৰু ইয়াৰ কালাৰো ৰেড হৈ থাকিব পার্পল ৰেড হৈ থাকিব
আকৌ ইয়াৰ পৰা আমি 10 ml লম 10 ml লৈ another 90 ml ত আকৌ যদি দিউ 10 ml তো ইয়াৰ কালাৰো পার্পল কালার থাকিবই এনেকে আমি বহুত এই এক্সপেরিমেন্টটো যদি কৰি গৈ থাকো বহুত দেৰিলৈকে কৰি গৈ থাকিলে তাৰ কালাৰটো চেঞ্জ মানে কালাৰটো নোহোৱা হৈ নাযায় কালাৰটো ভেনিশ নহয় বহুত দেৰিলৈকে ভেনিশ নহয় আলটিমেটলি যে আকৌ ওয়াটাৰ মিক্স কৰি এই 2-3 ক্রিস্টালস দি প্ৰায় 1000 লিটাৰ আমি এইটো প্ৰসেছৰে 1000 লিটাৰ লৈকে কৰিলেও তাৰ পার্পল কালাৰটো অলপ হলেও থাকে কথাটো বুজি পাইছা পার্পল কালাৰটো থাকে মানে কি যে ই ইমানে সৰু যে দুটা তিনটা ক্রিস্টালস অফ পটাসিয়াম পারম্যাঙ্গানেট দুটা বা তিনটা ক্রিস্টালতে বিলিয়নস অফ পার্টিকলস থাকিব বিলিয়নস অফ পার্টিকল যিবিলাক অলপ অলপকে লৈ হলো না শেষ হৈ না যায় ঠিক সো দিস অ্যাক্টিভিটি এই অ্যাক্টিভিটিৰ পৰা আমি কি গম পালো from this activity we can conclude that particles of matter are very small another activity you can do at home you take little Dettol put that Dettol in a glass of water take little water from that glass again put it another glass of water you will find the scent of Dettol remains for if you continue this process for several times তাৰ মিনিং টু কি ডেটলৰ পাৰ্টিকল বিলাক ইমানে সৰু সৰুকে ভাঙি যায় যে ই থাকি যায় মানে ইমান অলমান 1-2 drops of Dettol so the millions and millions of Dettol particles থাকিব ঠিক আছে I think it's clear so particles of matter are very small এখিনি চাই লও একবাৰ now we'll discuss about the characteristics of particles of matter আমি কি গম পালো যে যাৰ mass and volume থাকে তাক matter বুলি কম all matters are made up of particles and particles of matter are very small now what are the characteristics of particles of matter so particles of matter have 3 characteristics number 1 particles of matter have space between them আমি আকৌ ডিসকাস কৰিম number 2 particles of matter are continuously moving particles of matter attract each other ঠিক আছে একেটা লিখি লোৱা একেটা কোৱেশ্চনটো হ'ব what are the characteristics of particles of matter কি এই তিনটা particles of matter have space between them particles of matter are continuously moving and particles of matter attract each other একেটা লিখি লোৱা মই ভাবো এটো বহুত বেছি ডিসকাস কৰিব নালাগে ইতিমধ্যে আমি গম পাইছো সেই যে আমি ওয়াটাৰত যেতিয়া সুগাৰ পাৰ্টিকল মিক্স কৰিছিলো সো ওয়াটাৰৰ মাজৰে এই যে খালি স্পেস বিলাকত সুগাৰ বিলাক ঘুমাই গৈছিল নাই এই খালি স্পেস বিলাকত তো আলটিমেটলি কি ওয়াটাৰ পাৰ্টিকলস বিলাকৰ মাজত খালি স্পেস থাকে হেকানে তাতে সুগাৰ বিলাক ঘুমাই যাব পাৰিছে ইয়াতে এয়াৰ আছে এয়াৰৰ মাজতো খালি স্পেস আছে হেকানে মই ঘুমাই যাব পাৰিছো ইয়াতে এয়াৰ আছে ন এই ৰুমটোত তো এয়াৰৰ মাজত খালি স্পেস আছে হেকানে ইয়াতে ধূপকাঠি জ্বলালে এটা ধোঁৱাটো যায় ন ধোঁৱাটো ইয়াতে খালি স্পেসৰ মাজে মাজে যাব সো এটো বহুত বেছি এক্সপ্লেইন কৰিব নালাগে সকে every particles of matter have space between them হেতৰ মাজত স্পেস থাকে তাৰ एग्जांपल এটোৱে যে আমি সুগাৰ এটা পানী দিলু সুগাৰ বিলাক হে ওয়াটাৰ পাৰ্টিকুলাৰ যি গ্যাপস আছে সেই স্পেস পৰ মাজত ঘুমাই যায় ঠিক আছে ওকে তো নোট কৰি লোৱা তো ঠিক আছে আমি সেকেন্ড যেটো প্ৰপাৰ্টি the particles of matter are continuously moving particle of matter are continuously moving na eta ami activity yate sob activity to activity 1 first activity suppose ami eta dhupkati জ্বলাই দিও dhupkati eneke ধোঁৱা ওলাব ধূপকাঠি তো রুম টুৰ এটা কৰ্নাৰত জ্বলালেও তাৰ সেন্টটো দূৰ রুমটো হিটো কৰ্নাৰলৈকে যায় না যায় obviously যায় কিয় যায় বিকজ এই যে ধূপকাঠি জ্বললে যে ইয়াতে ধোঁৱাটো ওলাই না তাৰ পাৰ্টিকলস বিলাক কি হয় পাৰ্টিকলস বিলাক কন্টিনিউয়াসলি ইফালে মুভমেন্ট কৰি থাকে particles বিলাক ইফালে মুভমেন্ট কৰি থাকে চাৰিফালে মুভমেন্ট কৰি গৈ থাকে so this prove that particle of matter are continuously moving activity 2 আমি সাম suppose আমাৰ আগত দুটা গিলাস আছে এটো তো ওয়াটাৰ আছে এটো তো ওয়াটাৰ আছে but this is cold water and this is hot water ঠিক আছে এটো cold water এটো hot water ইয়াৰে যদি হে আমি আকৌ এটো দুটা তিনটা ক্রিস্টাল অফ পটাসিয়াম পারম্যাঙ্গানেট দিউ কি দেখা পাম ইয়াতে তো মিক্স হৈ আছে মিক্স তো হ'ব কিন্তু লাহে লাহে হ'ব লাহে আৰু ইয়াতে একদম স্পিডত মিক্স হৈ যাব হুনকালে because of temperature difference
কোল্ড ওয়াটাৰ মানে টেম্পাৰেচাৰ কম, হট ওয়াটাৰ মানে টেম্পাৰেচাৰ বেছি। সো টেম্পাৰেচাৰ ওপৰত মুভমেন্ট ডিপেন্ড কৰে। যদি টেম্পাৰেচাৰ বেছি থাকে পাৰ্টিকেল বিলাকৰ মুভমেন্ট বেছি হয় আৰু টেম্পাৰেচাৰ কম থাকিলে পাৰ্টিকেল বিলাকৰ মুভমেন্ট কম হয়। ঠিক এই বস্তুটো মনত ৰাখিবা, টেম্পাৰেচাৰ ওপৰত ডিপেন্ড কৰে। ওকে, এই এক্সপেৰিমেন্টটো আমি ঘৰতো কৰিব পাৰো। যদি তোমালোকে ঘৰত মাক কোৱা যে কাপোৰ ধোৱা নীল থাকে নহয়, দুটা গিলাচ ল'বা, এটাত অলপ ঠাণ্ডা পানী এটাত গৰম পানী ল'লা, এক ড্ৰপ নীল দি দিবা বা দুই ড্ৰপ নীল দি দিবা, চাবা নীল কোনটোত বেছি সোনকালে মিক্স হৈ যায়। এই য'ত গৰম পানী থাকে তাতে সোনকালে মিক্স হ'ব। ঠিক আছে, তো এই যেটো সেকেন্ড আমাৰ ক্যাৰেক্টাৰ পাৰ্টিকলছ অফ মেটাৰ আৰ কন্টিনিউয়াছলি মুভিং, ইয়াৰ পৰা আমি কি গম পালো যে পাৰ্টিকলছ বিলাক মুভ কৰে মানে ইয়াৰ পৰা আমি দুটা তিনিটা বস্তু আমি ডিসকাস কৰিম। সেইকেইটা আমি নেক্সট স্লাইডছ বিলাকত আমি ডিসকাস কৰিম। কি আছে? সো যেটো আমাৰ সেকেন্ড ক্যাৰেক্টাৰিস্টিক্স আছিল যে পাৰ্টিকলছ অফ মেটাৰ আৰ কন্টিনিউয়াছলি মুভিং। কন্টিনিউয়াছলি মুভিং মানে কি? এটো এটা যদি পাৰ্টিকেল হয়, এই পাৰ্টিকেলটো মুভ কৰি আছে যেনেকে মুভ কৰি আছে। মুভ কৰা মানে কি? অসমীয়াত ক'লে গতি কৰা, গতি কৰি আছে বা মুভ কৰি আছে। যিকোনো বস্তু এটা মুভ কৰিবৰ কাৰণে তাক এনাৰ্জি লাগিব ন। মই যে অহা যোৱা কৰি আছো, কোনবাই দৌৰি আছে, এথলেটছ বিলাকে দৌৰি আছে, কিবা কৰি আছে, তো এই মুভমেন্ট কৰিবৰ কাৰণে এনাৰ্জি থাকে নহয়। তো যিবিলাক পাৰ্টিকেল বিলাকত সেই এনাৰ্জিটো কি হিচাপে লুকাই থাকে? কাইনেটিক এনাৰ্জি হিচাপে লুকাই থাকে। কাইনেটিক এনাৰ্জি থাকে তাৰমানে পাৰ্টিকলছ অফ মেটাৰ বিলাকত কাইনেটিক এনাৰ্জি থাকে। তো যাৰ কাইনেটিক এনাৰ্জি বেছি তাৰ মুভমেন্ট বেছি, যাৰ কাইনেটিক এনাৰ্জি কম তাৰ মুভমেন্টটো কম। সো সেইকাৰণে আমি কাইনেটিক এনাৰ্জি কি লিখিব পাৰো? দি এনাৰ্জি পজেছড বাই এন অবজেক্ট বা পাৰ্টিকেল হুইচ ইজ ইন মোশন ইজ কল্ড কাইনেটিক এনাৰ্জি। ঠিক আছে, তো যিকোনো বস্তু হুইচ ইজ ইন মোশন তাৰ গাত যিটো এনাৰ্জি থাকে সেইটোকে আমি কাইনেটিক এনাৰ্জি বুলি কম। ওকে, তো ঠিক আছে না, ইজি। কোনবা যদি ৰখি থাকে না, ৰখি থকা বস্তুটোৰ গাত কাইনেটিক এনাৰ্জি নাথাকে, সেইকাৰণে তাৰ গাত কাইনেটিক এনাৰ্জি নাই কাৰণে ৰখি থাকে, তাৰ গাত পটেনশিয়েল এনাৰ্জি থাকে। সেইটো আমি ফিজিক্সত পিছত পাম। তো এতিয়া গম পালো যে আমি কি গম পালো যে পাৰ্টিকলছ অফ মেটাৰ আৰ কন্টিনিউয়াছলি মুভিং যেতিয়া মুভমেন্ট কৰি থাকিব না, মুভমেন্ট কৰি থাকিব, তাৰ মানে কি আলটিমেটলি মুভমেন্ট আছে মানে তাৰ গাত কাইনেটিক এনাৰ্জি আছে। এণ্ড ৰিমেম্বাৰ কাইনেটিক এনাৰ্জি ডিপেন্ডছ অন টেম্পাৰেচাৰ। কাইনেটিক এনাৰ্জি ডিপেন্ডছ অন টেম্পাৰেচাৰ। টেম্পাৰেচাৰ যদি বাঢ়ি যায় কাইনেটিক এনাৰ্জি বাঢ়িব। সেই যে আগৰ এক্সপেৰিমেন্টত আমি পালো নহয়, ইয়াতে হট ওয়াটাৰত বেছি সোনকালে মিক্স হ'ব না। ইয়াতে ধৰা 2 মিনিটত যদি খিনি হয়, ইয়াতে 2 মিনিটত গোটেইখিনি মিক্স হৈ যাব, এনেকে বেছিকে মিক্স হ'ব। বিকজ টেম্পাৰেচাৰ বাঢ়াৰ লগে লগে কাইনেটিক এনাৰ্জি বাঢ়ে। দ্যাট ইজ এটো কাইনেটিক এনাৰ্জিৰ প্ৰপাৰ্টি। ঠিক, তাৰমানে more the temperature, more the kinetic energy. More the kinetic energy. More kinetic energy means more kinetic energy means more movement. তো পিছত যেতিয়া এই চেপ্টাৰৰ আমি পিছত টপিক বিলাক ডিসকাস কৰিম, গম পাবা যেতিয়া আমি যে পানী যেতিয়া বইল কৰো নহয়, পানী যেতিয়া গৰম কৰো, চাহ বনাও বা সে পানীটো বইল কৰো, পানী বইল কৰাৰ লগে লগে ধোঁৱা ওলাই ন, ধোঁৱা তোমালোকে দেখিছে। ধোঁৱা ওলাই মানে কি জানা? পানী বইল কৰাৰ লগে লগে টেম্পাৰেচাৰ বাঢ়ে। সো তাৰ প্ৰথমতে সাৰফেসৰ পাৰ্টিকেল বিলাকৰ কাইনেটিক এনাৰ্জি ইমান বেছি বাঢ়ি যায় যে সেই যে যেটো থাৰ্ড প্ৰপাৰ্টি এটা পাম যে এট্ৰাকশন, এটা মানে লাগি থাকে, এটা লগত এটা যে লাগি থাকে, সি খুলি যায়। ইমান লৈ থাকে শিকলি নিচিনা, মানে ধৰি লোৱা শিকলি আছে, এনেকে লৈ শিকলি ছিঙি যায়। তো সেই যে চেইন ছিঙি যোৱা নিচিনা হয়, এট্ৰাকশনটো ছিঙি যোৱা নিচিনা হয়, তাৰ ফলত ৱাটাৰ পাৰ্টিকেলছ বিলাক ভেপাৰ হৈ যায়। ক্লিয়াৰ? সো এইটো একদম সিম্পল কথা যে টেম্পাৰেচাৰ বাঢ়াৰ লগে লগে কাইনেটিক এনাৰ্জি বাঢ়ে, কাইনেটিক এনাৰ্জি বাঢ়িলে পাৰ্টিকেল বিলাকৰ মুভমেন্ট বাঢ়িব। ওকে, সো এইখিনি পজ কৰি লোৱা, পজ দা ভিডিঅ' এণ্ড নোট ইট ডাউন। ইয়াৰ ডেফিনেশ্যন আছে, কাইনেটিক এনাৰ্জি ডেফিনেশ্যন আছে। কাইনেটিক এনাৰ্জি এটো হল কাইনেটিক এনাৰ্জি ডেফিনেশ্যন এণ্ড কাইনেটিক এনাৰ্জি ডিপেন্ডছ অন টেম্পাৰেচাৰ। এইখিনি পজ কৰি লোৱা, পজ কৰি লিখি লোৱা। ঠিক, ওকে। সো আমি নেক্সট টপিকত আগবাঢ়িম যে যেটো আমাৰ প্ৰপাৰ্টিজ, আমি সেকেন্ড প্ৰপাৰ্টি ডিসকাস কৰি আছো। কিন্তু সেকেন্ড পাৰ্টিকুলাৰ সেকেন্ড যেটো প্ৰপাৰ্টি হেতুত কৈছে যে পাৰ্টিকলছ অফ মেটাৰ আৰ কন্টিনিউয়াছলি মুভিং না। কন্টিনিউয়াছলি মুভিংত আমি আৰু এটা বস্তু ডিসকাস কৰিম, হেতু হল ডিফিউজন। এটা ডিফিউজন মানে কি? কথাবিলাক একে অলপ। এই যে পানী ললো ন, পানী লৈ ইয়াতে যেতিয়া মই সুগাৰ দিলো বা সল্ট দিলো, সল্ট অর সুগাৰ,
তো ভালকে ইমাজিন কৰাচোন এইবিলাক হল ওয়াটাৰ পাৰ্টিকল ন ওয়াটাৰ পাৰ্টিকল বিলাকৰ মাজত গেপছ আছে তো লাহে লাহে এই গেপছ বিলাকত এনেকে কৰি সুগাৰ পাৰ্টিকলছ বিলাক নিজে নিজে মুভমেন্ট কৰি গৈছে নাই মুভমেন্ট কৰি সোমাই যাব না সোমাই গৈছে মানে কি সুগাৰ পাৰ্টিকল বিলাক মুভ কৰিছে মুভমেন্ট কৰি যত যত খালি জায়গা আছে সোমাই গৈছে তাৰমানে ইয়াতে কি হৈছে মিক্সিং ভালকে ভাবা কি হৈছে মিক্সিং হৈছে না মিক্সিং কি হৈছে এটা আমাৰ এটো আছে water and suppose এইবিলাক কি sugar তো sugar আৰু water একেনে বেলেগ বেলেগ sugar আৰু water বেলেগ বেলেগ তো বেলেগ বেলেগ মেটাৰৰ ইন্টাৰমিক্সিং হলে তাকে আমি ডিফিউজন বুলি কম সো এটো এটা নিউ টার্ম ডিফিউজন ঠিক আছে বেলেগ বেলেগ ডিফারেন্ট মেটাৰৰ ইন্টাৰমিক্সিং হলে তাক আমি ডিফিউজন বুলি কম so this is the definition of diffusion the intermixing of particles of two different types of matter on their own nije is called diffusion the intermixing of particles of two different types of matter on their own is called diffusion so jiman example bilak paiso jeneke tumi he je dhupkhati jolale your diffusion sarifale jay diffusion tomar potassium permanganate je mix hol this is also example of diffusion ঠিক আছে so ebilak sob diffusion aru to diffusion or ultimately kinetic energy kotha ase to temperature barile diffusion badibo diffusion also depends on temperature diffusion also depends on temperature keneke eke kotha na temperature barile kinetic energy barile movement badibo to movement badibo na hunkale mixing hobo mane ki rate of diffusion badibo so diffusion also depends on temperature same as kinetic energy more the temperature more the diffusion ঠিক আছে to less the temperature less the diffusion egini post kori note kori lwa so aru eta topic ami yate discuss korim jitu amar textbook ot mention most probably kora nai তথাপিও এটো হল মনত ৰাখিবা this is Brownian motion এটো কোনে দিছিলে ৰবাৰ্ট ব্ৰাউন এজন সাইন্টিস্ট আছিল ৰবাৰ্ট ব্ৰাউন হে ৰবাৰ্ট ব্ৰাউনে এই মোশনটোৰ কথা কৈছিলে তো তেওঁৰ নাম যেহেতু ব্ৰাউন সো এই মোশনটো কয় ব্ৰাউনিয়ান মোশন কি আছিল ৰবাৰ্ট ব্ৰাউনে ফাৰ্ষ্টত কি কৈছে মই ৰাখিছো ওয়াটাৰত নহয় পলেন গ্ৰেইন কিছুমান দিছিলে পলেন গ্ৰেইন গম পাইছে না ফুলৰ যে থাকে পলেন গ্ৰেইন ওয়াটাৰত দি মাইক্ৰোস্কোপ দি চাইছিল ৰবাৰ্ট ব্ৰাউনে তেতিয়া মাইক্ৰোস্কোপ দি চালে সাপোজ এটো ডাঙৰ এটা মাইক্ৰোস্কোপ চালে এটো ডাঙৰ দেখা পাম না পলেন গ্ৰেইনৰ পাৰ্টিকলছ বিলাক এই ভাঙি মানে যেনেকে তেনেকে জিফালে ঠিফালে যেনেকে তেনেকে মুভমেন্ট কৰিছিল ভাঙি ওয়াটাৰত মানে কোনো ডেফিনিট ৰুট ফলো নকৰা কৰি ইফালে যেনেকে তেনেকে মুভমেন্ট আৰম্ভ কৰিছিল হেই উল্টা পুল্টা কে এনেকে মুভমেন্ট কৰা বিলাকক আমি কি কওঁ জিগজেগ বুলি কওঁ জিগজেগ কেতিয়াবা তোমালকে টুথব্ৰাছ কিছুমান এডভাৰটাইজ দিব পাৰা কল এনেকা ধৰণৰ হেবিলাকত এনেকা থাকে নহয় এবিলাকক জিগজেগ বুলি কয় জিগজেগ মানে নট ফিক্স নহয় ইফালে জিগজেগ তো সেই যেহেতু এটো এই মোশনটোৰ ফাৰ্স্ট ৰবাৰ্ট ব্ৰাউনে দিলে সো এনেকুৱা টাইপ অফ মোশনস বিলাকক আমি কি কলো ব্ৰাউনিয়ান মোশন বুলি ডিফাইন কৰিলো ন সো হোৱাট ইজ দ্য ডেফিনিশন অফ এটো দিস ইজ দ্য ডেফিনিশন অফ Brownian motion bhalke saba the zigzag movement of small particles suspended in a liquid or gas or khetrot hai fluid for example etu ako next ami chapter pam mane ketiaba amar ghoror ventilator di horu light enike ahe noy pohor ahile ami tat ki ko tate dhuli bilak এনেকে লৰি থাকে না ধুলি বিলাক জিগজেগ হে ধুলি বিলাক যে আমি দেখা পাও হে ধুলিৰ মুভমেন্ট বিলাক ইয়াৰ লগত কম্পেয়াৰ কৰিব পাৰা ইউ ক্যান কম্পেয়াৰ দিস উইথ ব্ৰাউনিয়ান মোশন ওকে এই ধুলিৰ মুভমেন্ট বিলাক আমি ব্ৰাউনিয়ান মোশনৰ লগত কম্পেয়াৰ কৰিব পাৰো আগো হেতু এটা বেলেগ এটা তাতে আছে হেতু হল যেটো পাথ অফ লাইট টু এটো কলয়ডাল হেতু বেলেগ বস্তু হেতু আমি চ্যাপ্টাৰ 2 পঢ়িম তো এতিয়া বেসিক্যালি আমি we are talking about Brownian motion definition to hold the zigzag movement of small particles suspended in a liquid or gas is called Brownian motion liquid বা গ্যাসত যিটো সৰু পাৰ্টিকল সাসপেন্ড হৈ থাকিলে তাৰ যিটো zigzag movement হেতুকে Brownian motion বুলি ক'ব পাৰিম ইয়াতে কিন্তু এটা মিডিয়াম ফ্লুইড হ'ব লাগিব এটা লিকুইড অৰ গ্যাস তেতিয়া আমি Brownian motion কথা কম আৰু diffusion can happen with intermixing of any two matters particles of matter is the definition to say the intermixing of particles of two different types of matter
any two different types of matter or particle jeta intermixing hobo of their own, it is called diffusion. Aru Brownian motion ot ami difference sam. The Brownian motion ot small particles bilakor zigzag motion thakibo kot thakibo in a liquid or gas mane fluid or tar movement hole he tak ami Brownian motion buli kom. Okay, to ekhini eta likhi loa post kori pelai ekhini likhi loa. ঠিক আছে, তো আমি যেটো আমার লাস্ট আজিৰ টপিক যে particles of matter are attract each other. Characteristics of particles of matter or যেটো third character না, যে particles of matter attract each other. ইটো হেতুক attract কৰি থাকে, attract নকৰিলেও নাথাকিব, still আমি এটা activity through দি বুজিব চেষ্টা কৰো. ধৰি লোৱা এটো ওয়াটাৰ টেপে দি পানী পৰি আছে আৰু ইয়াতে যদি আমি আমাৰ হাতখন দি দিও পানীৰ মাজত, ওয়াটাৰৰ মাজত যদি হাতটো পানীটো মানে হাতখন দি দিলো না, হাতখন দি দিয়াৰ লগে লগে পানীটো ইয়াতে বন্ধ হৈ নাযায় নহয়, এনেকে সাইডেদি পৰে নপৰে, সাইডেদি পৰি যাব না, সাইডেদি পৰিব মানে কি আলটিমেটলি ওয়াটাৰ ফ্লোটো বেন্ড হ'ব পাৰে এনেকে মাজেদি, ওয়াটাৰ ফ্লোটো বেন্ড হল মানে কি এই ওয়াটাৰ পাৰ্টিকল বিলাকৰ মাজত এট্ৰাকচন থাকিব লাগিব, তেতিয়াহে সাইড কাটি আহিব। যদি ইহঁতৰ মাজত এট্ৰাকচন নাথাকিলে এইটো ইয়াতে বন্ধ হৈ গলে কত বুজিছা। সো এই এক্টিভিটিৰ পৰা আমি ক'ব পাৰো যে particles of matter attract each other. আৰু সেকেন্ড কথা হল যে এট্ৰাকচন থাকিব লাগিব, এট্ৰাকচন নাথাকিলে একো বস্তুৱে পৃথিৱীত সাৰ্ভাইভ নকৰে। এই বৰ্ডখনৰ পাৰ্টিকল বিলাকৰ মাজত এট্ৰাকচন নাথাকিলে মই কেনেকৈ লিখিম, কলমটো সোমাই যাব, এই কলমটোৰ পাৰ্টিকল বিলাকৰ মাজত যদি এট্ৰাকচন নাথাকে মই ইয়াক ধৰিবই নোৱাৰিম দেখোন, ই নোহোৱা হৈ যাব। মই য'ত থিয় হৈ আছো থিয় হৈ নোৱাৰিম দেখোন, যদি মাটিৰ বা পকাৰ ফ্লোৰৰ পাৰ্টিকল বিলাকৰ মাজত এট্ৰাকচন নাথাকে আমি থিয় হ'ব নোৱাৰিম, একো এক্সিষ্ট নকৰিব। সো একদম এটো ভেৰি অবভিয়াস থিং যে particles of matter attract each other. Particle of matter বিলাকৰ মাজত এটা এট্ৰাকচন থাকে, এন্ড সেই এট্ৰাকচনটো যে গলো, সেই এট্ৰাকচনটো টেম্পাৰেচাৰ বাঢ়িলে কাইনেটিক এনাৰ্জি বাঢ়িলে সেই এট্ৰাকচনটো কমি যায়, ভাঙি পেলাই নেক্সট যেতিয়া টপিক ষ্টাৰ্ট কৰিম যে ষ্টেটছ অফ মেটাৰ, তাতে গম পাম কেনেকৈ। যেনেকৈ বৰফ অলপ গৰম হলে গলি লিকুইড হয়, বৰফটো লিকুইড হয় মানে কি বৰফৰ যেতিয়া টেম্পাৰেচাৰ বাঢ়ে বৰফটো সলিড হৈ থাকে, তো টেম্পাৰেচাৰ বাঢ়াৰ লগে লগে তাৰ পাৰ্টিকল বিলাকৰ মুভমেন্ট বাঢ়ি কি ই খুলি যায়, ধৰা খুলি গৈ পেলাই সলিড কনভাৰ্টছ টু লিকুইড। আকৌ বেছি টেম্পাৰেচাৰ দি থাকিলে 100 ডিগ্ৰী সেন্টিগ্ৰেডত সেই লিকুইড কনভাৰ্টছ টু গেছ, তেনেকুৱা। আলটিমেটলি এট্ৰাকচন থাকিবই। সো এটো হল আমাৰ থাৰ্ড যে পাৰ্টিকল অফ মেটাৰ এট্ৰাক্ট ইচ আদাৰ। তো ফাইনেলি আজি যিখিনি টপিক, আজি টপিকটোৰ আমি এটা চাৰ্ট বনাই লৈছো, এই চাৰ্টটো বনাই লোৱা। কি আছে আজি আমি ডিসকাস কৰিছো মেটাৰ হ'ব কাৰণে মাছ এণ্ড ভলিউম দুটাই লাগিব। মাছ আৰু ভলিউম থাকিলে হি মেটাৰ হ'ব। মেটাৰৰ দুটা ফিজিক্যাল প্ৰপাৰ্টি যে মেটাৰ্স আৰ মেড আপ অফ পাৰ্টিকলস এণ্ড পাৰ্টিকলস অফ মেটাৰ আৰ ভেৰি স্মল। মেটাৰৰ আকৌ তিনিটা ক্যাৰেক্টাৰিস্টিক্স থাকে, সৰি নট মেটাৰ, পাৰ্টিকলস অফ মেটাৰৰ তিনিটা ক্যাৰেক্টাৰিস্টিক্স থাকে। Particles of matter have space between them. Particles of matter are continuously moving and particles of matter attract each other. So, এই continuously moving পৰা আমি কি গম পালো, the kinetic energy থাকে, diffusion হয়, kinetic energy থাকে কাৰণে movement হয়, intermixing of two particles of two different matters is called diffusion. আৰু third আমি এটা পালো Brownian motion. Brownian motion to hold the zigzag motion of small particles when suspended in liquid or gas is called Brownian motion. Aru এইবিলাক গুটেইবিলাক কাৰ ওপৰত ডিপেন্ড কৰে? These all depends on temperature. এইবিলাক গুটেইবিলাক টেম্পারেচাৰ ওপৰত ডিপেন্ড কৰে। টেম্পারেচাৰ ইনক্রিজ হলে এই গুটেইবিলাক ইনক্রিজ হ'ব। ঠিক? আৰু লাস্ট থাৰ্ডটো হল particles of matter attract each other. অলপ লাস্ট স্লাইডত আমি পালোৱে। তো এইকেইটা বস্তু আমি চাম বেসিক্যালি, এইখিনি পোস্ট কৰি পেলাই নোট কৰি লোৱা, আৰু এইখিনিতে আজিৰ ক্লাছটো আমি সমাপ্ত কৰিলো। থ্যাংক ইউ। আজি ভিডিওটো কেনেকুৱা লাগিল জনাবা, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু সন্মানীয় অভিভাৱকসকল আপোনালোকে জনাব। যদি ভিডিওটো ভাল লাগে চাওক, ভিডিওটো ভাল যদি লাগিছে, মোৰ পঢ়োৱা টিচিং ষ্টাইলটো যদি ভাল লাগিছে, মই ৰিকুৱেষ্ট কৰিম আমাৰ বুনিয়াদ কোৰ্সটো মানে BCGFY এপটো ডাউনলোড কৰি পেলাই আমাৰ কোৰ্সটো সাবস্ক্ৰাইব কৰিবৰ কাৰণে ধন্যবাদ। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, চেনেলটো সাবস্ক্ৰাইব কৰিব, ভাল লাগিব। ঠিক আছে, শুভৰাত্ৰি।